আসসালামু আলাইকুম, নমস্কার। আশা করো আপনার সকল ভালে আছে। আজি মই বনাব লৈছো কচু শাক। কচু শাক বনাবলে মই লৈছো তেলি কচু। তেলি কচু বজাৰৰ পৰা আনি কাটি ধুই থৈছো, আৰু লগতে ডাঙৰ বিলাহী, সৰু বিলাহী, আলু, জলকীয়া কাটি থৈছো। কিছুমানে এই তেলি কচুটো চিনি নাপাব পাৰে, এইটো পাহাৰীয়া ঠাইত পায়। তেলি কচু পাতটো যেনেকৈ তেল সানি দিয়া নিচিনা তেল তেলীয়া থাকে। কচু শাক বনাবলৈ মই গেছত কুকাৰ পাতি তাত পানী দি উতলিবলৈ দিছোঁ। পানী গৰম হোৱাত মই তাত এচামুচ সৰিয়হৰ তেল দিছোঁ আৰু নিমখ দিছোঁ আন্দাজ মতে। এতিয়া মই বাছি থোৱা কচু শাকখিনি দি দিওঁ। শাক দিয়াৰ পিছত মই তাত পিঁয়াজ কাটি থোৱা, সৰু বিলাহী, ডাঙৰ বিলাহী আৰু কেঁচা জলকীয়া দিছোঁ। ডাঙৰ ডাঙৰকৈ কাটি থোৱা আলু আৰু নহৰু দিছোঁ। আৰু জলকীয়া গুড়ি এচামুচ, হালধি গুড়ি এচামুচ আৰু জিৰা ধনিয়া গুড়ি এচামুচ দিছোঁ। এতিয়া কুকাৰৰ ঢাকন মাৰি তিনি হুইচেল মাৰিবলৈ দিওঁ। তিনিটা হুইচেল মৰাৰ পিছত গেছৰ পৰা নমাই এতিয়া ঠাণ্ডা হয় ঢাকনটো খুলি। এতিয়া কচু শাকখিনি ভালদৰে ঘুটনি মাৰি দিওঁ। এতিয়া ঘুটনি মৰা হৈ গৈছে। এতিয়া মই গেছত এটা কেৰাহী পাতি তিনি চামুচমান তেল দিছোঁ। তেল গৰম হোৱাৰ পিছত নহৰু আৰু শুকান জলকীয়া দি ৰঙা হোৱাকৈ ভাজি ল'ম। ৰঙা হৈ যোৱাৰ পিছত এচামুচ এচামুচ কৰি ইয়াক কচু শাকখিনি দি দিওঁ। কচু শাক গোটেইখিনি দিয়াৰ পিছত ভাজি থোৱা মাছৰ মাথাখিনি দি দিওঁ। মাছৰ মাথা দিয়াৰ পিছত ভালদৰে উতলিবলৈ দিম দুই মিনিটমান। আৰু মই ইয়াত এচামুচ খুন্দি থোৱা গোলমৰিচৰ গুড়ি দিছোঁ, কিন্তু ভিডিঅ' কৰা নহ'ল। কচু শাকখিনি হৈ গ'ল। এতিয়া গেছৰ পৰা নমাই এটা বাতিত উলিয়াই লওঁ। আৰু যদি এই ৰেচিপিটো চাই ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আন এটা ৰেচিপি লৈ আহি আছোঁ তেতিয়ালৈকে থেংকছ ফৰ ৱাচিং।